আয়ো কৃষ্ণ কৃষ্ণ হৈ বিষ্ণু কৃষ্ণ কৃষ্ণ এ কি কব এই মহালয়া বুলি ৰাতি এডোখৰতে লেতুলি পেতুলি লৈ এই খোজ কাহোঁতে কাহোঁতে ভৰি একেবাৰে বিষাই গ'ল, বুজিছে নাই? এইফালে ভৰি বিষটো যাবলৈ নাপালে আহিলে নহয় আকৌ দুৰ্গা পূজাটো, দুৰ্গা পূজাটো কমখনে এই ঘৰৰ এক উপায় নামানে, ইখনৰ পাছত সিখন, সিখনৰ পিছত সিখন, এই পূজা ঘূৰোঁতে ঘূৰোঁতে মোৰ গাঁঠিয়ে গাঁঠিয়ে বিষ, বুজিছে? এইফালে আকৌ ভাগৰ যাবলৈ নাপালে মাজতে বোলে সেই আমাৰ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাপক বুলি শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই বোলে জন্ম জয়ন্তীটো আছিলে, ভাগৰে যুগৰে এইবোৰ পাহৰিয়ে থকা হ'ল, যাবলৈকে নহ'ল বোলে নামঘৰত অনুষ্ঠানটো পাতিছিলে, কোৱা শুনিছোঁ বোলে মানুহ চানুহ নহ'লে, তাকেহে মানুহনো হ'ব ক'ৰ পৰা, ভাগৰে যুগে মানুহৰ কথা এটা আছে, পূজা চাইছে এইফালে এই ভাগৰুৱা হৈ আছে মানুহবোৰ, আৰু হ'ল বুলিয়ে নো আৰু গুৰু জয়ন্তী বুলি আৰু দৌৰি যাব পাৰে নে? কালি আকৌ ছোৱালীজনীয়ে বুজিছেনে বোলে দেউতা এই বিহু বুলি বোলে কাপোৰ এডোখৰ লৈ দিব লাগিব, বোলোৱা কি ক'লি জহনী মহতী বুলি বুকু মাৰি দিম, হওক দিছোঁহে পূজা হওক সিদিনা কাপোৰ, আকৌ বিহু বুলি এডোখৰ দিওঁ, আকৌ আছেই ইটো সিটো কতবোৰ আছেই, বিহু বুলিনো আৰু কি কাপোৰৰ কথা আছে, দিছোঁহে পূজাত, এই নুবুজে বুজিছে, এইবোৰে একদম নামানে হে, এইবোৰ কি মানে বুজিছে নাই, এই বৰ জহনী সোপা একদম নুবুজে, মোক মানে খাই মাৰিছে, এই মানুহজনীও হ'বলা মোক কমখন পেৰে, কালি বোলে হেৰৌ পিঠা পনা বনাবলৈ বোলে গুৰ চেনি কিবা কিবিবোৰ আনি দিব লাগে, মই বোলো বিহু বুলিনো কি আছে, কাতি বিহু এনেও কঙালীহে, যাব আৰু আহিছে বিহু যাব বিহু, নহয় জানো, আৰু বিহু বুলিনো ইমান ৰসগুণ কৰিবলৈ কি আছে, এই পূজা বুলি মিঠাই চিঠাই বুজিছে নাই কমখন খৰচ কৰিছোঁনে, আকৌ এই বিহু বুলি আকৌ এটা খৰচ, এইফালে আকৌ সেই মূৰত টুকুৰি লোৱাটো আহি আছেই, আকৌ সেইটোতো খৰচ হওক সেইটোলৈ যাবলৈ আছে, ভাগৰে যুগৰে মানে কোনটো কৰিবা, ইটোৰ পিছত সিটো লেঠাই নলগা পূজা পাৰ্বণ, বুজিছা নাই, বিহু বুলিনো আৰু কি আছে, অসমীয়া জাতীয় উৎসৱ বিহু, এইটো কথা সকলোৱে জানোৱেই, আকৌ জাতীয় উৎসৱ বুলি বেলেগেনো ইমান খা খৰচ কৰিবলৈ কি আছে, আমাৰ পৰিচয়টো হেৰাই যাব মানে, বিহু বিহু হৈয়ে থাকিব, আহিব বিহু যাব বিহু, নহয় নাই বাৰু, তাতে বোলে আজি আকৌ কাতি বিহু কঙালী বুলি কথা এটা আছে, গতিকে কঙালী বিহুহে, গতিকে যাওক আৰু যেনে তেনে পাৰ হয়, হেৰি হ'ল দেই কথা চোবাই হ'লে নাথাকো, এনেকৈ কথা চোবাই থকা দেখিবলৈ হ'লে আমাৰ সেইজনীয়ে মোৰ ফালে আধ্যায় পৰিব, বুজিছে, গতিকে হেৰি হ'ল এই সাউতকৈ নামঘৰলৈ পাক এটা মাৰি আহোঁ বিহু বুলি, বিহু বুলিনো কি এতিয়া যাবলৈতো সময়ে নাছিলে, কমখন কাম নে, আজিনো নামঘৰত মানুহনো ক'ত হ'ব, তথাপিও যাওঁ আৰু ওলাই, মাথা গন্তিটোকে হ'ব, গতিকে আৰু কথা মহলা মাৰি হ'লে নাথাকো আকৌ দেই, ইমানতে এৰিছোঁ, তথাপিও কাতি বিহু শুভেচ্ছা সকলোকে জনালোঁ, বিহুটো যাতে আমি এনেকৈ ৰক্ষা কৰি চলিব পাৰোঁ, নহয় জানো, আমাৰ জাতীয় কৃষ্টি সংস্কৃতিবোৰ আমিয়েইটো ৰক্ষা কৰি চলিব লাগিব, আমাৰ ল'ৰা ছোৱালীবোৰকনো আৰু এইবোৰ পৰিচয় কোনে দাঙি ধৰিব, গতিকে এই পৰম্পৰাবোৰ আমি আৰু ৰক্ষা কৰি চলিব লাগে তাৰ মাজতে, নহয় জানো, গতিকে সেৱাভাগ ধৰিলোঁ সকলোকে বিহু বুলি, আকৌ এনেকৈ লগ পাই থাকিম, সুখে দুখে থাকক, আৰু নহয় জানো, এই ধনে ধানে উপচি পৰক আপোনালোক সকলোৰে, শান্তিময় হওক, কুশল হওক, মংগল হওক, তাৰে কামনা কৰি আৰু মই সেৱাভাগে জনালোঁ আৰু, কৃষ্ণ দেই।